মজিয়াত আমাৰ বিধায়কসকলে প্ৰকাশ কৰিছে। এতিয়াও এনে কিছু বিষয় আছে যি বিষয়াই তেওঁলোকে কাম কৰাৰ প্ৰতি তেওঁলোকৰ যদি কিবা উদ্দেশ্য সিদ্ধি নহয় তেওঁলোকে কাম কৰিবলৈ ইচ্ছা নকৰে বা ইচ্ছাকৃতভাৱে ফাইল নোহোৱা কৰাৰ তেনেকুৱা নজিৰ আছে। মন্ত্ৰীয়ে এছুৰেঞ্চ দিছে, এছুৰেঞ্চ দিয়াৰ পিছতো তাৰপিছত লিখিতভাৱে বিচাৰিছে শিক্ষয়িত্ৰীগৰাকীৰ পৰা, তেওঁ আবেদন জনাইছে, মই বিধায়ক হিচাপে তাত ফৰৱাৰ্ড কৰিছোঁ, তাৰপিছত তলত গৈ ফাইল নোহোৱা হয়। যে কিয় নোহোৱা হয় সেইটোহে আজি মই তদন্ত বিচাৰিছোঁ।